তো বন্ধুসকল, এয়া ডিব্ৰুগড় ফল বজাৰৰ পৰা আপেল আনিছিলোঁ। এয়া দেখিছে, তেওঁলোকে পলিথিনটো নিজে ল'ব আৰু পতাপত আপোনাক বাচিবলৈ নিদিয়ে, নিজে নিজে বাচি কিনে এনেকুৱা গেলা পচাবিলাক ভৰাই দিয়ে। তো মই মানে 1 কেজি আপেল আনিছিলোঁ সমৰ্থ অনুযায়ী, মোৰ নিজৰ যিমান সামৰ্থ্য আছে। তো গতিকে এনেকুৱা ধৰণৰ বেয়া বেয়া আপেলবিলাক ভৰাই দিয়ে। তো আপোনালোকে ফল মূল কিনোতে সাৱধান, ডিব্ৰুগড় ফ্ৰুট মাৰ্কেটত, যি নিউ মাৰ্কেটৰ ওচৰত যি ফ্ৰুট মাৰ্কেট আছে, ফল বজাৰ আছে, তাত গ'লে আপোনালোকে সাৱধান থাকিব। এনেকুৱা ধৰণৰ বেয়া বেয়া আপোনাক আপেল ঘূৰাই দিব আৰু দামটো ভালকৈ লৈ ল'ব। তো গতিকে সেই মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য হ'ল যাতে মোৰ যেনেকৈ পইচা আজি অথলে গ'ল, তেনেকৈ আপোনালোকৰ নাযায়। ঠিক তেনেকৈ মই গোটেই আপেলকেইটা আপোনালোকক দেখুৱাইছোঁ, চাই থাকক। তো এনেকুৱা আপেল আনিছিলোঁ, তাৰ ভিতৰত আপোনাৰ ইয়াত ঠেঠেলা খোৱা এনেকৈ দি দিছে, সোমোৱাই দিছে। তাৰপিছত আপোনাৰ এয়া চাওক, এনেকুৱা দাগি আপেল দি দিছে, মই গমেই নাপাওঁ। মানে মই এনেকৈ দুটামান বাছিলোঁ, বাকী আপোনাৰ বেয়া বেয়া দি দিছে। মানে নিজৰ হাতেৰে নিজে বাছি আনিলেহে আপোনালোকে ভাল পাব, নহ'লে বেয়া বেয়া আপেলবিলাক দি দিব। গতিকে এনেকৈ মানে দেখিছে, ইয়াক যিবিলাক মানে ডাঙৰ ধনী ভাল মানুহক দিব নোৱাৰে, সেইবিলাক মানে দুখীয়া মানুহক এনেকুৱা ফচাই দিয়ে। গতিকে আপোনালোকে ফল মূল কিনোতে একদম সাৱধান থাকিব, নিজৰ হাতেৰে বাছি বাছি ল'ব। মোৰ যেনেকৈ আজি লছ হ'ল, তেনেকৈ আপোনালোকৰ যাতে লছ নহয়। ধন্যবাদ। জয় অসম।